আৰম্ভণিতে কওঁ, আপোনাৰ যদি নতুন কিবা শিকাৰ মনোভাৱ নাই তেনেহ'লে এইটো ভিডিঅ' আপোনাৰ বাবে নহয়। আমি সকলোৱে সৰুতে চাগে স্কুলত ৰচনা লিখি পাইছোঁ। তাৰ মাজৰ এখন আছিল এইম ইন লাইফ। আজিৰ কিতাপখনৰ নামো একেই, লক্ষ্য। লেখক ব্ৰায়ান ট্ৰেচি। এইখন কিতাপ কেৱল সেই সকল লোকৰ বাবে যিজনে জীৱনত তীব্ৰ বেগেৰে আগবাঢ়ি যাব বিচাৰে। এই কিতাপখনৰ কথাবোৰ মানি আপুনি বহু বছৰৰ কঠোৰ পৰিশ্ৰমৰ পৰা বচাৰ উপৰিও আপোনাৰ লক্ষ্যস্থানত অধিক সোনকালে উপনীত হ'ব পাৰিব। এই কিতাপখনে আপোনাক জীৱনত আগুৱাই যোৱাত যিমান সহায় কৰিব সেয়া আন কোনেও কৰিব নোৱাৰে। বহুতো ইউনিভাৰ্চিটি গ্ৰেজুৱেটে কৈছে যে কিতাপখনৰ লেখকৰ এই সাধাৰণ কথাখিনি মানি যিমান লাভ হৈছে সিমান 4 বছৰো অধ্যয়ন কৰিও হোৱা নাই। সময় বহুত মূল্যৱান। মানুহে কিছুমান কামত বহুত বছৰ এনেই লগাই দিয়ে, যিটো কাম কেৱল কেইমাহ মানতে কৰাটো সম্ভৱ। এই কিতাপখনত দিয়া লক্ষ্য নিৰ্ধাৰণ আৰু লক্ষ্য প্ৰাপ্তিৰ পদ্ধতি অৱলম্বন কৰি আপুনি কম সময়তে ইমানখিনি পাব পাৰে যিমান আপুনি কল্পনাও কৰিব নোৱাৰে। আপুনি ইমান বেগেৰে উন্নতি লাভ কৰিব যে আপুনি আৰু আপোনাৰ ওচৰে পাজৰে থকা সকলো লোকেই আচৰিত হৈ ৰ'ব। স্বাগতম জনাইছোঁ আপোনাক এক মহান নতুন আৰু উত্তেজনাপূৰ্ণ পথলৈ। আহক আৰম্ভ কৰোঁ লেখক ব্ৰায়ান ট্ৰেচিৰ কিতাপ গ'লছৰ প্ৰথমটো অধ্যায়। অধ্যায় 1। আপুনি এতিয়ালৈকে যিমানবোৰ সফলতা পাইছে সেয়া কেৱল সম্ভাৱনাৰ এটা সৰু অংশ। সফলতাৰ এটাই নিয়ম, আপুনি এজন সফল ব্যক্তি হ'বলৈ আপুনি দুখীয়া নে ধনী পৰিয়ালৰ পৰা আহিছে সেইটো কোনো দৰকাৰ নাই। দৰকাৰী সেইটোহে যে আপুনি কলৈ গৈ আছে। আপুনি যিটো পথত আগবাঢ়ি গৈছে সেইটো পথ কোন দিশে গৈছে, ধনী নে দুখীয়া, ধৰ্ম নে অধৰ্ম। আপোনাৰ লক্ষ্য স্পষ্ট হ'লে আপোনাৰ আত্মবিশ্বাস বাঢ়ে, আপোনাৰ ক্ষমতাৰ বিকাশ হয় আৰু প্ৰেৰণা বৃদ্ধি হয়। মানৱ নিৰ্মিত জগতখনত আপুনি আপোনাৰ চাৰিওফালে যিমানবোৰ বস্তু দেখিছে এই সকলোবোৰ উদ্ভাৱন হোৱাৰ আগতেই কাৰোবাৰ মগজুত এটা চিন্তা হিচাপে আহিছিল আৰু এদিন তেওঁলোকে নিজৰ চিন্তাটোক বাস্তৱলৈ পৰিৱৰ্তন কৰিলে কেৱল লক্ষ্য নিৰ্ধাৰণ কৰি। আপুনি যিটোৰ বিষয়ে বেছিকৈ ভাবে এদিন আপুনিও সেইটোৱে হৈ যাব। বহু হেজাৰ সফল মানুহক সোধা হৈছিল যে তেওঁলোকে বেছিভাগ সময় কিহৰ বিষয়ে ভাবে আৰু উত্তৰত তেওঁলোকে কৈছিল যে তেওঁলোকে বেছিভাগ সময় নিজৰ ভাল লগা বস্তু আৰু সেইটোক পোৱাৰ কথা ভাবিছিল। অসফল আৰু দুখী মানুহবোৰে বেছিভাগ সময় নিবিচৰা বস্তু বা পৰিস্থিতিৰ কথা চিন্তা কৰে। তেওঁলোকে নিজৰ সমস্যা আৰু চিন্তাৰ বিষয়ে কথা কয় আৰু বেলেগক দুখ দি থাকে। স্পষ্ট লক্ষ্য নথকা ঘন কুঁৱলীত গাড়ী চলোৱাৰ দৰে। আপোনাৰ গাড়ী যিমান ভাল মজবুত নহওক কিয় আপুনি লাহে লাহে দুধুৰ মুধুৰকৈ চলাব। যিমান ৰাস্তা ভাল হ'লেও আপুনি বেগেৰে যাব নোৱাৰিব। স্পষ্ট লক্ষ্য নিৰ্ধাৰিত কৰিলেই আপোনাৰ আগৰ কুঁৱলী আঁতৰি যাব আৰু আপুনি আপোনাৰ সেই লক্ষ্যৰ ফালে তীব্ৰ বেগেৰে আগুৱাই যাব পাৰিব। মানুহে কিয় লক্ষ্য নিৰ্ধাৰণ নকৰে? প্ৰথম কথা, মানুহে ইয়াক গুৰুত্বপূৰ্ণ বুলি নাভাবে। আপুনি যদি এখন এনেকুৱা ঘৰত ডাঙৰ দীঘল হৈছে য'ত কাৰো ওচৰত লক্ষ্য নাই বা এনেকুৱা এখন সমাজত য'ত লক্ষ্যৰ ওপৰত কথা বতৰা পতা নহয় তেতিয়াহ'লে আপুনি লক্ষ্যৰ শক্তিৰ পৰা অপৰিচিত। মানুহে লক্ষ্য নিৰ্ধাৰণ নকৰাৰ দ্বিতীয়টো কাৰণ হ'ল মানুহে নেজানে যে লক্ষ্য কেনেকৈ নিৰ্ধাৰণ কৰিব লাগে। আৰু ইয়াতকৈ দুখৰ কথা যে মানুহে ভাবে তেওঁলোকৰ লগত লক্ষ্য আগৰ পৰাই আছে, কিন্তু তেওঁলোকৰ লগত ইচ্ছা বা সপোনৰ এখন দীঘলীয়া লিষ্টহে আছে, যেনে সুখত থকা, বহুত টকা অৰ্জন কৰা ইত্যাদি। এইবোৰ সকলোৰে লগত থাকে। লক্ষ্য আৰু ইচ্ছা সম্পূৰ্ণ বেলেগ। লক্ষ্য স্পষ্ট হয় আৰু ই লিখিত ৰূপত থাকে। লক্ষ্য নিৰ্ধাৰণ নকৰাৰ তৃতীয়টো কাৰণ হ'ল বিফলতাৰ ভয়। বিফলতাৰ বাবে হৃদয়ত দুখ পোৱা যায়। প্ৰতিজন ব্যক্তি কেতিয়াবা নহয় কেতিয়াবা বিফল হৈছে। আমি প্ৰতিবাৰ বেছি সতৰ্ক হ'বলৈ আৰু ভৱিষ্যতত বিফল নহ'বলৈ সংকল্প লওঁ। বিফল নহ'বলৈ মানুহে লক্ষ্য নিৰ্ধাৰণ নকৰে আৰু তেওঁলোকে সম্ভাৱিত সফলতাৰ একেবাৰে তলৰ খাপত কাম কৰি জীৱন নিৰ্বাহ কৰে। মানুহৰ ওচৰত লক্ষ্য নথকাৰ চতুৰ্থটো কাৰণ হ'ল অস্বীকৃততাৰ ভয়। যদি তেওঁ লক্ষ্য নিৰ্ধাৰণ কৰে আৰু সফল নহয় তেন্তে আন মানুহে তেওঁৰ বিষয়ে আলোচনা কৰিব বা হাঁহিব। সেইবাবে আৰম্ভণিতে লক্ষ্য গোপনীয় কৰি ৰাখিব লাগে। আনক ইয়াৰ পৰিণাম চাই থাকিব দিয়ক। যিজনে যিটো নেজানে সেইজনে সেইটোৰ বাবে আপোনাক দুখো দিব নোৱাৰে। শীৰ্ষস্থ 3% মানুহৰ এজন হওক। হাৱাৰ্ড বিজনেছ স্কুলত 1979 আৰু 1989 চনৰ মাজত এটা অধ্যয়ন কৰা হৈছিল। 1979 চনত হাৱাৰ্ড গ্ৰেজুৱেটেডসকলক সোধা হৈছিল, আপোনালোকে আপোনালোকৰ ভৱিষ্যতৰ বাবে স্পষ্ট আৰু লিখিত লক্ষ্য নিৰ্ধাৰণ কৰিছেনে আৰু সেই লক্ষ্যত উপনীত হ'বলৈ কিবা যোজনা বনাইছেনে?
গম পোৱা গ'ল যে কেৱল 3% ছাত্ৰৰ লিখিত লক্ষ্য আৰু যোজনা আছিল। 13% ছাত্ৰৰ লক্ষ্য আছিল যদিও লিখিত ৰূপত নাছিল। বাকী 84% ছাত্ৰৰ গ্ৰেজুৱেশ্যনৰ পিছত গৰমৰ বন্ধৰ আনন্দ লোৱাৰ বাদে একো স্পষ্ট লক্ষ্যই নাছিল। 10 বছৰৰ পিছত 1989 চনত সেইটো ক্লাছৰ ছাত্ৰবোৰক আকৌ কণ্টেক্ট কৰা হৈছিল। গম পোৱা গ'ল যে যি 13% ছাত্ৰৰ অলিখিত লক্ষ্য আছিল, সেই ছাত্ৰসকলে বাকী লক্ষ্য নিৰ্ধাৰণ নকৰা 84% ছাত্ৰতকৈ প্ৰায় 10 গুণ বেছি আৰ্জন কৰি আছিল। কিন্তু আচৰিত কথা এইটোহে, যি 3% ছাত্ৰৰ লক্ষ্য স্পষ্ট আৰু লিখিত ৰূপত আছিল, সেইসকল ছাত্ৰই বাকী 97% ছাত্ৰতকৈ প্ৰায় 10 গুণ বেছি আৰ্জন কৰি আছিল। যদি আপোনাক এখন চহৰৰ বাহিৰত থিয় কৰোৱা হয় আৰু চহৰখনৰ ভিতৰৰ এটা বিশেষ ঘৰ বিচাৰিব কোৱা হয়, আপোনাৰ ঘৰটো বিচাৰি উলিয়াব কিমান সময় লাগিব? কিন্তু ইয়াত এটা চৰ্ত আছে, চহৰখনত ক'তো কোনো ছাইনবোৰ্ড নাই। উত্তৰ হ'ল আপোনাৰ গোটেই জীৱনটো লাগিব পাৰে। দুখৰ কথা যে বহুতো মানুহে এনেকৈ জীৱনত কোনো যোজনা নোহোৱাকৈ কাম কৰা আৰম্ভ কৰি দিয়ে। ফলস্বৰূপে বহু বছৰৰ চাকৰি কৰাৰ পিছতো মানুহক দুখী দেখা যায়, জীৱন সংগীৰ লগত সুখী নহয় আৰু বহুত কম উন্নতি কৰিব পাৰে। ইয়াৰ পিছতো তেওঁলোকে ঘৰত গৈ টিভি চাব আৰু পৰিস্থিতি ভাল হোৱাৰ আশা কৰিব। লক্ষ্য নিৰ্ধাৰণ কৰাত ইমান শক্তি আছে যে লক্ষ্যৰ ফালে আগবঢ়োৱা প্ৰথমটো খোজতেই আপুনি উৎসাহিত হৈ উঠিব আৰু সেই বিষয়ে ভাবিলেই আপুনি আনন্দিত হৈ পৰিব। ভিডিঅ'টো চাই বাৰু আপোনালোকে কেনেকুৱা পালে? যদি ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টোৰ পৰা যদি কিবা ভাল লগা কথা শিকিব পাৰিছে তেতিয়াহ'লে প্লিজ এটা থেংক ইউ নোট কমেণ্টত লিখি দিব। আৰু লগতে এনেকুৱা নলেজেবল ভিডিঅ' চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা টিলিঙাটো বজাই দিবলৈ নাপাহৰিব।